গুড মৰ্ণিং, কি খবৰ সকলোৰে? আশা ৰাখিছোঁ সকলোৰে বহুত বেছি ভাল। মই বাৰু ভালেই আছোঁ আল্লাহৰ দোৱা আৰু আপোনালোকৰ আশীৰ্বাদত। এইফালে ভিডিঅ'টো আজি ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিছোঁ। আশা ৰাখিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু একেবাৰে শেষলৈকে চাব। আপোনালোকক মই মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাই ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এইফালে বিছনাখন পাৰোঁতে মই কিছুমান মানে আইডিয়া ইউজ কৰি পেলাই কাম কৰোঁ, তাকে অকণমান আপোনালোকৰ লগতো বোলো শ্বেয়াৰ কৰোঁ। এইফালে যেতিয়া বিছনা চাদৰখন মই এনেকৈ সোমাবলৈ হাতেৰে চেষ্টা কৰোঁ, হাতেৰে যেতিয়া সোমাবলৈ লওঁ তেতিয়া হাতখনে এই গাঁঠিবিলাকত দুখ পাওঁ, সেইকাৰণে এই ফণিখন লওঁ। ফণিখন ল'লে মানে ধুনীয়াকৈ সোমাই যায় আৰু একো কষ্টই নহয়, ধুনীয়াকৈ সোমাই যায় আৰু একদম ধুনীয়া হয়, মানে বিছনাখন সমান সমান হয়। আৰু হাতখনেদি যেতিয়া চেষ্টা কৰোঁ দুখ পাওঁ, তাকে বোলো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মই যেতিয়া বিছনাখন পাৰোঁ একেবাৰে ফিটফিটীয়া হৈ থাকিব লাগিব, কোনো ধৰণৰ কুচমুচ থাকিব নোৱাৰিব, মই তেতিয়াহে মানে বিছনাখন পচন্দ হয়। ঠিক আছে, তেতিয়াহ'লে মই বিছনাখন কেনেকৈ পাৰোঁ দেখুৱালোঁ আপোনালোকক। এওঁ গা ধুই টাৱেলখন ইয়াতে থৈ গৈছে, ঘামি অৱস্থা নাই, তাতে মাথাটো বিষ, মাথা মূৰত তেল লৈছোঁ অলপমান, একদম ঘামি অৱস্থা নাই। সেইফালে সেয়া এখন মেলি থৈ আহোঁ, বিছনা চিছনা পাৰা হৈ গ'ল, এওঁ গা পা ধুই খাই মেলি ওলাই গ'ল। এইফালে বাহিৰত কাপোৰ কেইটামান ৰদাইছিলোঁ আৰু সেইকেইটা শুকালে, তাকে লৈ আহিলোঁ। আৰু লৈ আহি পেলাই লগতে জাপি পেলাওঁ মই, মানে কি হয় নহ'লে কাপোৰবিলাক যদি পিছত জাপিম বুলি থৈ দিওঁ, পিছত নহয় বহুত কাম আছে যেন ঘৰৰ ভিতৰখনত তেনেকুৱা দেখি, আৰু ৰুমটো কিবা লেতেৰা লেতেৰা লাগে, সেইকাৰণে মই লগতে আনি লগতে জাপি পেলাওঁ। আপোনালোকক অকণমান দেৰিকৈ লগ পাইছোঁ, তাৰমানে মই অকণমান আৰাম কৰি আছিলোঁ এয়া বিছনাতে, আৰু পটককৈ এটা বস্তু মনত পৰিলে আজি কেইদিনমানৰ পৰা। এইফালে কাৰ্পেটখন আজি দুদিনমানৰ পৰা মই এনেকৈয়ে থৈ দিছিলোঁ, পিছত বোলো মনত পৰিলে এনেকৈ থ'লে কাৰ্পেটখন বেয়া হৈ যাব, তাকে আগতে যেনেকৈ থৈছিলোঁ এতিয়াও তেনেকৈয়ে থওঁ। এইখন কাৰ্পেট তলত পাৰি থওঁ আৰু এতিয়া মানে মানুহ চানুহ আহিলে পটককৈ কেতিয়াবা পাৰি দিওঁ, আৰু কেতিয়াবা এনেও মন গ'লে আকৌ পাৰি থওঁ। আৰু আজি কেইদিনমানৰ পৰা মই এইখন উঠায়ে থৈছিলোঁ, তাকে ভাবিছোঁ এইখন বোলো তেনেকৈ পকাত তেনেকৈ আওজাই থৈ দিয়াতকৈ মই আগতে যেনেকৈ থৈছিলোঁ তেনেকৈয়ে থৈ দিওঁ, নহ'লে আকৌ তলেদি যদি কিবাকিবি সোমাই যায় এইখন বেয়া হৈ যাব, সেইকাৰণে তাকে ব্যৱস্থা কৰি এতিয়া বোলো ভালকৈ থৈ দিওঁ, তাকে ব্যৱস্থাটো কৰি লওঁ। ৰ'ব, আপোনালোককো দেখাম মই কেনেকৈ ক'ত থ'ম, দেখাম আপোনালোকক। মই আগতে থোৱা বস্তুকেইটা বিচাৰি লওঁ, মানে য'ত বান্ধি পেলাই থৈছিলোঁ মই বস্তুকেইটা বিচাৰি পেলাই আপোনালোকক দেখাই আছোঁ। এইফালে কাৰ্পেটখন বান্ধিবৰ কাৰণে দুডালমান ৰছী বিচাৰি আছোঁ আৰু য'ত বান্ধিম সেইখিনি জেগাও ঠিক কৰি আছোঁ মই। এইফালে দুডাল ৰছী বিচাৰি পেলাই এয়া কাৰ্পেটখন মই এনেকৈ বান্ধি লৈছোঁ, আৰু কেনেকৈ থ'ম সেইটো মই আগে ব্যৱস্থা কৰি লৈছোঁ, তাকে বান্ধি আছোঁ এতিয়া। আৰু এয়া দেখিছেনে কেনেকৈ বান্ধি থৈছোঁ আলনাডালৰ পিছফালে, আগতেও মই এনেকৈ থৈছিলোঁ তেতিয়া কাৰ্পেটখন ভাল হৈ আছিল। মনটো অকণমান বেয়া লাগি আছিলে, এওঁ লগত ৰাতিপুৱাৰ পৰা অকণমান তৰ্কাতৰ্কি হৈ আছিল যে ঘৰলৈ যোৱা কথাটোক লৈ পেলাই, মানে মোৰ মন গ'লেই হ'ল, মানে মই অলপ মোৰ মানে কিবা খংটো অলপ বেলেগ টাইপৰ আৰু কথাবিলাকো অলপ বেলেগ টাইপৰ, মন গ'লেই হ'ল, কিয় মোক ঘৰলৈ যাবলৈ নিদিলা, একদম আকৌ অকণমান মুখ চুখ ফুলাই লৈ অকণমান কিবা তৰ্কাতৰ্কি লাগো আকৌ ভাল হৈ যাওঁ। তো যি নহওক এতিয়া পটককৈ এফালে যোৱা এটা প্ৰগ্ৰেম হ'ল, মানে কথাটো হ'ল কি মোৰ মামা ছোৱালীজনী যে হিনাবাই, মোৰ ঘৰৰ ওচৰতেই, আমাৰ ঘৰৰ ওচৰতে বাৰু বেছি দূৰ নহয়, তাই ফোন কৰিছিলে বায়ে, তাৰপিছত কিবা বোলে থৈ দিছে, তাকে মানে এওঁক যোৱা কথা কৈছিলে, পিছত মোৰো মনটো বেয়া লাগি আছে যে মই এওঁক ক'লো কি ময়ো যাম বোলা, আমি তাকে অকণমান এতিয়া তেহেঁতৰ ঘৰলৈ ওলাই যাওঁ, তে ব'লক আপোনালোককো লৈ যাম, বহুত দিন ক'তো ওলাইও যোৱা নাই, তেহেঁতৰ ঘৰলৈ যাওঁ এপাক, ব'লক ওলাই মেলি লওঁগৈ, আপোনালোকক দেখাওঁ মই সেইখন ক'ত কেনেকৈ বান্ধি থ'লোঁ, ব'লক। এফালে এয়া ইয়াত এনেধৰণে বান্ধি থৈ দিছোঁ এয়া,
ফ্ৰণ্টৰ পৰা গম নাপায় কিন্তু বেকৰ পৰাও সেয়া গম নাপায় বাৰু। এয়া অকণমান বাৰু ইফালে ভাগ কৰি থওঁ, এখন কাপোৰেৰে ঢাকি থ'ম যাতে লেতেৰা নহয়, ঘামিয়ে গ'লোগৈ এইখন কাম কৰোঁতে, এখন কাপোৰেৰে ঢাকি থ'ম যাতে লেতেৰা নহয়। আৰু এতিয়া এফালে যাম বুলি কৈছোঁ যেতিয়া ৰেডি হৈ লওঁ, দেৰি নকৰোঁ। যোৱা সময়ত কাপোৰৰ বহুত বেছি অভাৱ হয়, সেইটো অকল মোৰে নহয় সকলোৰে হয়। আৰু এফালে বাচি কুচি এযোৰ কাপোৰ ওলাইছোঁ দেখাই আছোঁ আপোনালোকক, এযোৰ কাপোৰ ওলাইছোঁ, দুযোৰ এয়াৰিং ওলাইছোঁ, এযোৰ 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 এইযোৰ, কোনযোৰ পিন্ধো পিন্ধিম, ক্ৰীম বিচাৰি সেইফালে গৈছোঁ, কিয় জানেনে, দেখাম বোলক। মই ক্ৰীম বিচাৰি ফ্ৰিজলৈ আহিছোঁ, এফালে ফ্ৰিজত আছে ক্ৰীম, মই ৰ'দ নাই যেতিয়া নালাগে, নাই ছানস্ক্ৰীমটোৰ দৰকাৰ, নহ'লে এনেও বহুত বেছি একো নলগাওঁ, সেইটো ক্ৰীমেই আনিলোঁ, ময়শ্চাৰাইজাৰটো লৈ আহিছোঁ। আহক, ধেৰ একো নলগাওঁ, মোটামুটি কিবা অকণমান লগাম আৰু যাম, আৰু বহুত বেছি এনেও একো ইউজ নকৰোঁৱেই, আৰু বহুত বেছি গৰম তাতে, সেইকেইটা বস্তুৰে অকণমান সাজি কাচি ওলাই যাওঁ। এইফালে ক'ৰবালৈ যোৱাৰ আগত মই এনেকৈ সকলোবোৰ মানে যি যি লাগে সকলোবোৰ মই আগে ওলাই লওঁ, ৰেডি কৰি লওঁ যাতে মানে ওলাই থকাৰ মাজতে ইটো সিটো বিচাৰিবলগীয়া নহয়। সেইকাৰণে সকলোবোৰ ওলাই মেলি এতিয়া মই ৰেডি হ'বলৈ লাগি গ'লোঁ। আৰু তাৰ মাজতে আৰু এটা আপোনালোকক কথা কওঁ, মই যে ক্ৰীমবিলাক ফ্ৰিজত থৈছোঁ এইকাৰণে থৈছোঁ কাৰণ বহুত বেছি গৰম পৰিছে আৰু বহুত দিনলৈকে ভাল হৈ থাকিবলৈ হ'লে ক্ৰীম ফ্ৰিজত থ'ব লাগে, নহ'লে ভিতৰবিলাক মানে ক্ৰীমৰ ভিতৰত পানী হৈ যায়, কিবা চাবচোন আপোনালোকে হয়নে নহয়। আৰু এইফালে ময়শ্চাৰাইজাৰ লগাই পেলাই অকণমান বিবি ক্ৰীমটো লগালোঁ, ফাউণ্ডেশ্যন ইউজ নকৰোঁ মই। আৰু তাৰপিছত মই অকণমান লাইট কালাৰ লিপষ্টিক অকণ লগালোঁ, ডিপ কালাৰ নলগাওঁ, কেতিয়াবা বিয়াই চিয়াই গ'লে ডিপ কালাৰ লগাবলৈ চাওঁ। আৰু এইফালে লাইট কালাৰ লিপষ্টিকটো লগোৱাৰ পিছত অকণমান ক্ৰিমি লুকটো দিবলৈ চুগাৰ পপটো ব্যৱহাৰ কৰিছোঁ মই, ক্ৰিমি মানে ক্ৰিমি লুকটো মোৰ বেছি ভাল লাগে মেটতকৈ। এইফালে ফাইনেলি হৈ গ'ল, এতিয়া মই কাপোৰ কানি পিন্ধি লগ পাই আছোঁ, চাই থাকিব। এইফালে ওলাই মেলি হৈ গ'ল ফাইনেলি, তাৰপিছতে এয়া এতিয়া মই কাণফুলি ডিচাইড কৰি আছোঁ যে কোনযোৰ পিন্ধিম। তাৰপিছত ডিচাইড কৰি ল'লোঁ যে মই ৰাউণ্ডযোৰে পিন্ধিম, জুমকাযোৰ নিপিন্ধোঁ। তাৰপিছত এয়া চাওক পিন্ধি মেলি লৈ এইজনী মই, হেল্ল' গাইজ, ইয়াৰিং পিন্ধিলোঁ এযোৰ, আৰু এফালে মই ৰেডি হ'লোঁ, আমাৰ এওঁ আহিলে, এওঁ ভোক লাগিছে, তো তেতিয়ালৈকে মই ভাতকেইটা এওঁ দি লওঁ। গাইজ, আপোনালোকে মোক দুটামান প্ৰশ্ন সুধি আছিলে, আৰু মই যদি আজি এনেকৈ গৈ আকৌ বাহঁতৰ ঘৰত ভিডিঅ' কৰিমেই যিহেতুকে, সেইকাৰণে মই ভিডিঅ'টো বুলি ইমানতে ভিডিঅ'টো মই সামৰি দিওঁ। আপোনালোকে মোক সুধি আছিলে যে বা আপুনি কি ফোন ইউজ কৰে, লগতে কি মাইক ইউজ কৰে। মই ভিভ' V7+ ফোন, আজি মোৰ এই মোবাইলটো 8 বছৰ হ'ল ন, হয়নে নহয়, এইটো মোবাইল মোৰ 8 বছৰ হ'ল। 2018 হাজবেণ্ডে কিনিছিলে, কিন্তু তেওঁ মানে 18 কিনিছিলে, জানুৱাৰীত হ'বলে ন, জানুৱাৰী মানত কিনিছিল, তাৰপিছত মে আগষ্টত মই তেওঁৰ লগত যেতিয়া বিয়া হ'লোঁ, তেওঁ জানুৱাৰীৰ পৰা আগষ্টলৈকে চলাইছে, আগষ্টৰ পৰা মই চলাই আছোঁ, মানে এতিয়া 8 বছৰ হ'ল মোৰ ফোনটোৰ। আৰু লগতে মই কোনো ধৰণৰ মাইক ইউজ নকৰোঁৱেই, জানেনে, এই ফোনটো দি একদম এনেকৈ ফ্ৰণ্টত লৈ এনেকৈ যি কথা পাতি থাকোঁ, ভইচটো খালি অকণমান মাতটো ডাঙৰ যে, সেইকাৰণে ধুনীয়াকৈ শুনা পায় আৰু। তো ধৰা মানে আজিলৈকে কোনো ধৰণৰ মাইকৰ প্ৰয়োজন নহ'লেই, আৰু মানে মই প্ৰয়োজনবোধ কৰা নাই। আৰু যদি আপোনালোকে মোৰ ভইচটো কমকৈ শুনে বা আপোনালোকে যদি ভাবে যে তুমি মাইক ইউজ কৰিবা, তে আপোনালোকে মোক চাজেষ্ট কৰিব। আৰু লগতে মই প্ৰয়োজনবোধ কৰা নাই, তো ইউজ কৰা নাই। আৰু লগতে মই ক'লোৱেই মোৰ ফোনটোৰ নাম হৈছে ভিভ' V7+, আৰু মই আজিলৈকে ইমান 2021 মই চেনেলটো খুলিছিলোঁ, নৱেম্বৰৰ পৰা মই ভিডিঅ' দিয়া ষ্টাৰ্ট কৰিলোঁ, তাৰ মাজতে 6 মাহমান ধৰি লৈছোঁ, 8 মাহমানে গেপ গ'ল, কিন্তু 8 মাহৰ ভিতৰত মই এডাল ষ্টেণ্ড কিনি 2021 পৰা 2023 বৰ্তমানলৈকে এডালেই ষ্টেণ্ড কিনিছোঁ, সেই ষ্টেণ্ডডাল তাকো ভাঙি থাকিলে। তাকে মানে মই এইটো ক'ব বিচাৰিছোঁ, মই এতিয়ালৈকে কোনো ধৰণৰ ষ্টেণ্ড মাইক এইবিলাক মই ইউজেই কৰা নাই, নৰ্মেলি ভিডিঅ' বনাই আছোঁ, এই ধৰি লওক
এই ফুলদানিটো দেখিছে নহয় মোৰ বেকত, যোনটোলৈ মই আঙুলিয়াই আছোঁ, সেই ফুলদানিটো আউজাই থৈ পেলাই মই ভিডিঅ' কৰিছোঁ। মোৰ বেকত যে ৰঙৰ টেমাকেইটা দেখিছে, এই ৰঙৰ টেমাকেইটাত থৈ মই ভিডিঅ' কৰিছোঁ আৰু দেখাই আছোঁ। তো এইফালে যেতিয়া মই এইকেইটা ৰুমত ভিডিঅ' বনাওঁ, তে এই টেমাবিলাক দেখিছে নহয় তাতে থৈ মই ভিডিঅ' কৰোঁ আৰু দেখাই আছোঁ আপোনালোকক মোৰ ভিডিঅ'ৰ ছিক্ৰেটবোৰ। ইয়াত থৈ ভিডিঅ' কৰোঁ আৰু ইয়াত থৈ ভিডিঅ' কৰোঁ আৰু কি বুলি ক'ম, এই ইয়াত থৈ ভিডিঅ' কৰোঁ, মোবাইলটো ইয়াত থওঁ, বাৰুকৈ যে নপৰে, মা হালধি টেমা এইবিলাকত আউজাই থৈ পেলাই মই ভিডিঅ'। তো গাইজ, মোৰ ভিডিঅ' বনোৱাৰ ছিক্ৰেটবোৰ মই আপোনালোকক জনালোঁ। মানে যোনটো ৰুমত থাকোঁ, কিবা এটা বস্তু বিচাৰি লওঁ যাতে মোৰ মোবাইলটো থ'ব পৰাকৈ, তো তেনেকৈয়ে মই ভিডিঅ' বনাওঁ। আৰু কিবা এটা সুধিছিলে, কি সুধিছিলে, আৰু এটা সুধিছিলে যে মোৰ বিছনাখনৰ দাম কিমান। মোৰ বস্তুবোৰৰ এক্সট্ৰাকৈ দাম তেনেকুৱা নাই, ট'টেল হিচাপত ধৰি পেলাইতো মই কৈছোঁহে, আপোনালোকে ভিডিঅ'টো চালে তেতিয়া গম পাব। আৰু মানে এনেই এক্সট্ৰাকৈ দাম ধৰা নাই, ট'টেলকৈ ধৰি পেলাই মোৰ বস্তুখিনি গোটেইখিনি বনোৱা হৈছে, কৈছোঁ, বুজি পাইছে। আৰু লগতে মোক আৰু এটা কমেণ্ট কৰিছিলে যে তোমাক আজমিন বাটকৈ ডাঙৰ ডাঙৰ লাগে। মই আজমিন বাটকৈ ডাঙৰ নহয়, মই আজমিন বাটকৈ, আপোনালোকে আচৰিত হ'ব শুনিলে যে মই আজমিন বাটকৈ কিমান বছৰ সৰু। মই কিমান বছৰ সৰু জানেনে, মই আজমিন বাটকৈ 4 বছৰ সৰু। মই 2000ত জন্ম পাইছোঁ, আজমিন বা 96ত জন্ম। আৰু সেইকাৰণে আপোনালোকে নিজে কেলকুলেট কৰি ল'ব যে মই কিমান সৰু। কিন্তু আমাৰ তিনিজনী বাই ভনীয়েই ওখ পাখ শকদাপত, চ' আমাক ডাঙৰ ডাঙৰ দেখি, আপোনালোকে ৰিম, চাহিন, মোক, আমাৰ তিনিজনীকে দেখিছে যে আমি গোটেইকেইজনী ওখ পাখ শকদাপত, কাৰণে আমাক চেহেৰা পাতি। আৰু বিয়া হোৱাৰ আগতে ক্ষীণ আছিলোঁ, মই ফটো লগাম আপোনালোকক দুখনমান বিয়া হোৱাৰ আগৰ ফটো, আৰু বিয়া হোৱাৰ চেহেৰাটোতো দেখিয়ে আছে। বিয়া হোৱাৰ পিছত শকদাপত হৈ গ'লোঁ, গাল চাল মোটো মোটো হৈ গ'ল, তো মানুহে ভাবে কি আমি বহুত ডাঙৰ ডাঙৰ ছোৱালী বুলি। হ'ল, কাৰেণ্টটো গুচি গ'ল, বাহিৰলৈ যাওঁ, বাহিৰত পোহৰ হৈ আছে। শকদাপত আৰু ওখ পাখ বুলি ভাবে মানুহে ভাবি লয় যে আমাৰ বহুত বেছি বয়স হৈছে। মোৰ বহুত বেছি বয়স হোৱা নাই, মই জন্ম পাইছোঁ 2000ত 15 জানুৱাৰী। আপোনালোকে কেলকুলেট কৰি ল'ব নিজে যে মোৰ এজ কিমান। ঠিক আছে, তেতিয়াহ'লে আজিলৈ আহিলোঁ। আশা ৰাখিছোঁ আপোনালোকে মোৰ গোটেইকেইটা প্ৰশ্নৰ উত্তৰ পালে। ভিডিঅ'টোত বেছি দীঘলীয়া নকৰোঁ, এতিয়া বাহঁতৰ ঘৰলৈ যাম একেবাৰে, তাৰপৰা আকৌ নেক্সট ভিডিঅ' কালিলৈ পাব। ঠিক আছে গাইজ, আজিলৈ আহিলোঁ, ইমানতে সামৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব বুলি। যদিহে ভাল পায় প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই। তাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰে সৈতে। তেতিয়ালৈকে ভালে থাকক, হাঁহি থাকক আৰু সুস্থ হৈ থাকক। বাই বাই। এনেকৈ মৰম দি থাকিলে আৰু বেছি ভাল লাগিব মোৰ ভিডিঅ' দি থাকিবলৈ। মই আজি কণ্টেণ্ট বিচাৰি পোৱা নাছিলোঁ, জাষ্ট দুটামান কণ্টেণ্ট মানে ৰেকৰ্ড কৰি পেলাই মই বোলো নাই, ভিডিঅ' নিদিলে নহ'ব। সেইকাৰণে আকৌ ধুমাধুম কণ্টেণ্ট ভাবি ভাবি আপোনালোকৰ কাৰণে ভিডিঅ' আগবঢ়াইছোঁ দেই। আৰু আপোনালোকে গম পালে নহয় মই কিমান কষ্ট কৰি ভিডিঅ' বনাওঁ, তেতিয়াহ'লে প্লিজ অকণমান মৰম দিওঁতেনো কি লাগিছে বাৰু কওক, তে মৰম দিব বুলি আশা থাকিল। বাই বাই গাইজ, ভালে থাকিব হা আপোনালোকেও।